गिबियावनो आं बड'लेण्ड बुब्लि आरो बड'लेण्ड खौरां आरो लोगोसे प्राइम 24 हेडलाइननिसिम गासैनिबो सिम आंनि समखं लक्षी पुजा कमिटि तरफनिफ्राय हामलायनाय बाउहरबाय। लोगोसे गासै नायगिरि बिथांमोननिसिमबो आं गोसो गोरबोनिफ्राय कमिटिनि जानानै आगबरायबाय। लोगोसे जोङो माने सिगाङाव बहुत गाजा गोमजायै खुंबोबाय थायोमोन, बेवहाय जोंनिया गोटै माने ओनसोलनि माने जाति जनगोष्ठि गासै खौसेयै ज' लोगो नांनानै थारमाने खुंबाय थायोमोन हमिल मिलैनो। देग्लाय खिन्थु कभिड 19नि थाखाय जोङो एबार कभिडनि प्रट'कलखौ मानिनानै जोङो माखासे आयदाफोरखौ गारनानै दिनै मात्र फुजा फालिनाय बिमा लक्ष्मी देवीखौ दर्शन खालामनाय बेखौल' लादों, अन्य जों जेबो बारा माबा एजेन्डा लायाखै। आरो दिनैनि बे एजेन्डायाव जोङो मोननैल' लादों, मोनसे जाहैबाय जोङो मन्दबखौ बेखेवनाय, बेवहाय जोंनि माने समखं गाव पन्सायतनिनो आफादगिरिया बेखौ बेखेवदोंमोन। आरो नैथि एजेन्डायाव कार्यकुसियाव जोङो प्रतिमाखौ बेखेवनाय लादों, बेवहाय जोंनि समखं गाव पन्सायतनिनो भाइस प्रेसिडेन्ट बिथांखौ जों हांख्रायनानै लाबोदोंमोन। बिथाङा बेखौ बे खामानिखौ जोंनो मोजाङैनो मावनानै होबाय। आरो जों बेखौ लानानै दिनै गासै समखंबाखि रायजोनि गोजोनखौ हामलायनानै जों दिनैनि फुजाखौ आरामैनो आराम थांगोन बेखौ हास्थायनानै जोङो कभिड प्रट'कलखौ मानिनानै माखासे बेवहाय जोङो हाबाफारि लादोंमोन। हाबाफारिया बेनो जाहैबाय जों साखोन सिखोनै सेनिटाइज बाहायनानै आरो कभिडनि डिस्टेन्सखौ मानिनानै जोंनि बे दिनैनि बे फुजाखौ जों सलायलांनो नाजादों। आरो लोगोसे जोङो साननै लादोंमोन, दिनै गिबि हाबाफारिया थांबाय, गाबोननि दिनावबो जों अकल बिमा लक्ष्मी देवीखौ दर्शन खालामनायनि थाखाय खालामनो हानायनि थाखाय जोङो लाखिनाय जादों। मानो होनब्ला जोंना बेवहाय परम्परानिफ्रायनो सलिबोबाय थायोमोन, बेखौ जोंनि बर' समाज बा जोंनि ट्राइबेल जनगोष्ठी बा गोटै आसामबासियानो बिमा लक्ष्मी देवीखौ मानियो। बेखौ लानानै जोङो रायजोनि थाखाय गोजोन सान्थिखौ हास्थायनानै जोङो फुजाखौ कभिडनि नियम नितिखौ मानिनानै फालिनाय जादों। आरो दिनै आजिर दिनत আপুনি কি ক'ব খোজে লোক যেতে রাইজে হে দৰ্শন কৰিব আহে তেখেত লোকক আপোনালোকে কেনেকৈ আদৰণি জনাব? তো মই আমাৰ 43তম শ্ৰী শ্ৰী লক্ষ্মী পূজা কমিটি লক্ষ্মী পূজা কমিটিৰ তৰফৰ পৰা সকলো দৰ্শকসকলক আমি কমিটিৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। মই সেইটো বিষয়ত ক'ব বিচাৰোঁ যে আমাৰ এই পূজাটো মানি পেলাই সকলো আমাৰ অঞ্চলত জাতি জনগোষ্ঠী সকলো হমিল মিলিৰে মিলি পেলাই তাৰমানে দৰ্শন কৰি মানে এটা শান্তি বাৰ্তাত আনিব সেইটোকে আমি কামনা কৰিছোঁ। আৰু লগতে আমাৰ এই অঞ্চলৰ উন্নতি আগবাঢ়ে সেইটোকে মই আশা কৰিছোঁ কমিটিৰ তৰফৰ পৰা। যেহেতু কালিলৈ ৰাইজে যেহেতু আপোনালোকৰ মন্দিৰত দৰ্শন কৰিবলৈ আহিব, তেখেতলোকক আপোনালোকে কি নিয়ম নীতিৰে আহিবলৈ কাৰণে জনাব? আমিতো এই কভিডৰ মানে প্ৰট'কলক মানি পেলাই সকলো ৰাইজকে মানে ছ'চিয়েল ডিষ্টেন্সটো মানি পেলাই চেনিটাইজ কৰি পেলাই মানে মাস্ক পিন্ধি পেলাই বাধ্যতামূলক কৰি পেলাই মানে সকলোকে মানে কভিডৰ পৰা বাচি থাকিব কাৰণে বাচি থাকিব পৰাকে গোটেই ৰাইজক মানে আমি কমিটিৰ তৰফৰ পৰা অনুৰোধ জনাওঁ যে যাতে আমি কভিডৰ পৰা বাচিব পাৰোঁ। আৰু আমাৰ মানে মা লক্ষ্মী দেৱীক মানে দৰ্শন কৰাৰ মানে ছাকচেছ হয় সেইটোকে কামনা কৰি মই ৰাইজক মানে মেছেজ দিব বিচাৰোঁ। পোনপ্ৰথমে আমাৰ বড়োলেণ্ড আৰু নিউজ 24ক ধন্যবাদ জনাই দিওঁ। আমি বিগত বছৰবোৰত আমাৰ জাক জমকতাৰে আমি পূজা উদযাপন কৰিছিলোঁ আৰু আমি মেলা তেনেকুৱা আমি কি বুলি কয় এইটো আমাৰ শিল্পী তেনেকৈ আমি ডেন্স প্ৰগ্ৰাম আৰু অন্যান্য
আমি এনেকা কার্যসূচী আমি হাতত লৈছিলো। এই বছর আমার এই কোভিড প্রটোকলের বাবে আমি এইগুলা প্রোগ্রাম লব পড়া নাই, গতি আমি এই প্রটোকলের নিয়ম মানি এবার আমি দুদিনিয়া কার্যসূচী লৈছো। এই দুদিনিয়া কার্যসূচীত আমি বিগত বছরবোৰৰ দৰে আমি এই বছৰ আমি পাৰিব নোৱাৰিলোঁ, গতিকে আমি বিগত বছৰবোৰত আমি উলহ মালহেৰে পূজা উদযাপন কৰিছিলোঁ আৰু আমাৰ তেনেকৈ বহুত মেলা নানা ধৰণৰ আমি ইয়াত আয়োজন কৰা হৈছিলে, গতিকে এইবছৰ তেনেকুৱা কোনো নাই। আমি অকল আজি মূৰ্তি পূজা বুলি ক'ব লাগিব তেনেকৈ আমি পূজা আমি পালন কৰিবলৈ পালন কৰিছোঁ। আমাৰ এইবছৰ আমি তেনেকৈ মানে সৰু মুৰাকৈ হ'লেও আমি পূজা দৰ্শন কৰিবৰ কাৰণে ৰাইজক আমি আহ্বান জনাইছোঁ আৰু আমাৰ যিবিলাক ক'ভিডৰ নিয়ম এইটো সকলোকে আমি জনোৱা হৈছে যে কেনেকৈ ধৰণৰ আমাৰ ইয়াত সোমাব লাগে, কেনেদৰে পূজা সেৱা কৰিব লাগে তাক আমি সকলোকে জনোৱা হৈছে, এৱাৰনেছ দিছে। কিন্তু আমি তেনেকুৱা জাক জমকতাৰ কিবা এৱাৰনেছ এবাৰ কৰা নাই।